जे नंबर आमी स्वार्थते ग्रुप ऑफ इंस्टीट्यूटर फलन पर आइस तुमालो कोले केटामन कथा आलोचना करिबले तुमालो के मोख कुना अनुमान आमी 20 मिनिट पर 30 मिनिट कथा रखे आता 20 मिनिट पर आधा घंटा लेके ए कथा किने तुमालो पर जीवनत एक फल इम्पैक्ट लाबो आमी विश्वास करो एटा तुमालो पर फेयरवेल ऑलरेडी दिसे एडमिनिस्ट्रेटर কইছে কিন্তু দিয়ার পিছত তোমালোক এটা স্পেশাল সুবিধা এটা দিছে 30 জানুয়ারি লৈকে তোমালোক ক্লাস করাবো আৰু বাইদেউ দাদা আছে স্যার আছে পড়িব কিন্তু আমি তোমালোক লগত আহিছো কি যে তোমালোকে যেটোকে প্যারা দিব তোমালোকে ঘৰ লৈকে যাবা যোৱাৰ পিছত তোমালোকৰ ঘৰৰ যিটো সিস্টেম এই সিস্টেমৰ লগত নিজক কেনেদৰে জড়িত কৰিবা সেই বিষয়টো তোমালোকক আমি বুজাবলৈ চেষ্টা কৰিম তোমালোকে অলপমান সময় মনোযোগ কৰিবা তোমালোকৰ জীৱনত কিবা এটা ভাল কৰিবলৈ ইচ্ছা আছে নে समय खोज मिले समय कारण समय केवल समय गति जीवन गति जन्म पाल गाड़ी गई बय আমি রই আছনে যদি কোনোবাই কয় বলে মন আর বয়স না পারক মইয়াতে থিয় দে থাকো পারিব না কোনোবাই মোক না মোক জীবন কার জীবন কার চিন্তা কোনে করিব ফল কোনে পাবো ফল পাবলে কর্ম কোনে করিব সেটা হলো মনোযোগ কোনে দিবে जीवन जो समय बुझे नारी कर्म जो समय नारी समय पार हो जो पिछद केवल दो शब्द राखी थके जन्म क्यों लैसे गुरुत्व बुझे नाक्य वाक्य প্রত্যেক মাত্রা থেকে বেজারে মোর সন্তানে যেটা বাহিরে পড়া ঘর লেগে আহিব যেটা কি লয় আহিব রেসপেক্ট শুনাম লয় আহিব কথা নহ কি লয় আহিব শুনাম
কিন্তু যদি সেই সন্তানটো ঘৰলৈ অহাৰ লগে লগে যদি দুৱাৰ ঘৰলৈ কি আহে ঘৰখন সুখী হবনে জীৱন সুন্দৰ হবনে ইয়াৰ কাৰণে দায়িত্ব কাৰ নিজৰ কাৰ এই নিজৰ দায়িত্বটো তোমালোকে উপলব্ধি কৰা এই মুহূৰ্তত তোমালোকে ষ্টুডেণ্টছ ষ্টুডেণ্টছৰ দায়িত্ব কি আজি সেই বিষয়ে কথা পাতিম ষ্টুডেণ্টছৰ দায়িত্ব কি लेट नाइट मोबाइल चुआ लेट नाइट फंक्शन चुआ ना कि बंधु बांधवर आठटा बजे टाइम स्पेंड कर स्टूडेंट्स ड्यूटी की छात्र दायित्व और कर्तव्य की কঠোর পরিশ্রমে পড়াশোনা করে পড়ারে ম্যাক্সিমামে নপরে এনে সময় নষ্ট করে সাহায্য করে এটা আপনার ফার্স্ট অফ অল স্টুডেন্টসর ডিউটি হচ্ছে ছাত্র নাম অধ্যায়ন তপ তোমালোকে কিমান বার বুলি চাই দিলে জীবনত কিমান বার বুলি চাই তোমালোকে ছাত্রণ অধ্যয়ন তপ কিমান বার বুলি চাই বাই কত প্রথম ডিউটি ফার্স্ট ডিউটি আর ফার্স্ট রেসপন্সিবিলিটি হচ্ছে ছাত্রণ অধ্যয়ন তপ ছাত্র অধ্যয়নে তপস্যা অধ্যয়ন করে সকলে তোমালোকে নোটত পড়াশোনা করা খরচ করা হয়তো কোনোবাই বেশিকে পড়ে কোনোবাই কমকে পড়ে কোনোবাই হয়তো দশ ঘন্টা বারো ঘন্টা ষোলো ঘন্টা পড়ে কোনোবাই হয়তো চারি ঘন্টা পাঁচ ঘন্টা পড়ে কোনোবাই হয়তো এক ঘন্টা দুই ঘন্টা পড়ে কিন্তু লোড হবে পড়াশোনা সকলে করে কিন্তু কথা কৈছে আমি যেতিয়া আমি যেতিয়া পড়াশোনা করি ভাল মানুষ হবার কারণে তেতিয়া সেই পড়াশোনায় কাম নিদিব দিব নাকি বর্তমান সময়ত পড়াশোনার বাহিরে গুরুত্ব পাবলেই বিকল্প ব্যবস্থা এখন আছে তোমালোকে বজারলৈকে যোৱা বেছিভাগ বস্তুৰ নাম ইংৰাজীতে পোৱা যায় অসমীয়া বহুত বুঝিয়ে নাপায় তেনে ক্ষেত্ৰত যদি তোমালোকে ভালদৰে পঢ়া শুনা নকৰা বা ভালদৰে যদি জানিবলৈ চেষ্টা নকৰা তেনেহ'লে এই যে তোমালোকে পাঁচ বছৰৰ পৰা স্কুললৈকে আহে আৰম্ভ কৰিছা আৰু তোমালোকে হয়তো একৈশ বা বাইশ বছৰত স্কুলৰ পৰা তোমালোকে আকৌ ঘৰলৈ গৈ এটা স্বাভাৱিক জীৱন যাপন কৰিবা বা আকৌ কোনোবাই এম এ কৰিব মাষ্টাৰ ডিগ্ৰী কৰি পেলাই পি এইচ ডি এম ফিল কৰি পেলাই তেওঁলোকে এটা উচ্চ জীৱন কৰি যাব সেইটো এটা বেলেগ পৰ্যায়লৈকে কিন্তু সাধাৰণতে বিশ বা একৈশ বছৰ পিছত আমাৰ স্কুলীয়া লাইফৰ এটা অবসান হয় সাধাৰণভাৱে আৰু বিশেষকৈ আমাৰ গ্ৰাছৰ এৰিয়াতো সেইবিলাক বস্তুৱেই হৈ থাকে এই সময়খিনিৰ গুৰুত্বটো বুজি পাবৰ কাৰণে আমি কি কৰিব লাগিব এতিয়াতো আমাক পৰিশ্ৰম কৰিবৰ কাৰণে বাহিৰত পঠাই দিয়া দিছে নেকি মাক দেউতাকে তহঁতে খেতি কৰিবলৈ যোৱা তহঁতে বাহিৰত কৰবাত কাম কৰিবলৈ যোৱা হাজিৰা কৰিবলৈ যোৱা তাৰ পৰা তুমি পইচা আনিব লাগিব তেতিয়া মোৰ ঘৰখন চলিব মাক দেউতাকে দিছে নেকি তোমালোকৰ ওপৰত কোনোবা ধন উপাৰ্জনৰ প্ৰেছাৰ আছে নেকি তেনেহ'লে তোমালোকৰ দায়িত্বটো মাক দেউতাকে তোমালোকৰ পাঁচ বছৰৰ পৰা একৈশ বছৰলৈকে দায়িত্ব লৈছে কিহৰ কাৰণে যে মোৰ সন্তানে পঢ়া শুনা কৰিব স্কুল যাব তেওঁৰ সুবিধাখিনি মই দিম আৰু তাৰপিছত তেওঁলোকে সুন্দৰকৈ আমাক এটা ৰিজাল্ট দিব ৰিজাল্টটো কি ৰিজাল্ট হৈছে ছাকচেছ তোমালোকে যেতিয়া বি এ পাছ কৰিবা যেতিয়া বি এ ডিগ্ৰী তোমালোকৰ নাইণ্টি ডিগ্ৰী নাইণ্টি প্লাছ অথবা তোমালোকৰ ছেভেণ্টি প্লাছ অথবা তোমালোকৰ ছিক্সটি প্লাছ যেতিয়া আহিব তেতিয়া তোমালোকৰ মায়ে মা বা দেউতাই হেপি ফিল কৰিব আৰু যদি নাইণ্টি প্লাছ হৈ যায় তেতিয়াহ'লেতো তোমালোকৰ লৈ গৌৰৱ বোধ কৰে ছিক্সটি অ'কে ছেভেণ্টি ইয়েছ নাইণ্টি কেতিয়াবা ভোকত ফুলি থাকোঁ যে মোৰ সন্তানে নাইণ্টি পাৰ্চেণ্ট পাইছে এতিয়া কথাটো হৈছে যে ইয়াৰ ৰেছপনচিবিলিটি কাৰ মই তোমালোকৰ ফাৰ্ষ্ট ডিভিশ্যন ছেকেণ্ড ডিভিশ্যন থাৰ্ড ডিভিশ্যনৰ কথা নকওঁ কাৰণ সেইবিলাক কথা শুনি এতিয়া মানুহবিলাক গৰি কৰি গৈছে মই এতিয়া বেলেগভাৱে পাম এতিয়া তোমালোকৰ ওচৰত দুটা তিনিটা অপশ্যনছ আছে
এটা তোমালকে নিজক ডিসাইড কৰা তোমালকে কোনটো পজিশনত তোমালক নিজে দিবা তোমালকে যেতিয়া নিজে দিবা তো রেসপন্সিবিলিটিও তোমাৰ ওপৰেই যে মই কৰিব লাগে মই কৰিব লাগে এই কথাটো তোমালকে বুজিবলৈ চেষ্টা কৰা দরকার আছে এই সময়তো দুনাই নাহিব আমি তোমালোকৰ তাত সেকেন্ড টাইম নাহো আমি এবাৰ আহিছিলোঁ ছাৰৰ লগত বেলেগ এটা কথাৰ ওপৰত কাউন্সেলিং কৰিবলৈ আজি আমি আহিছোঁ এটা বেলেগ মেটাৰত সেইটো হৈছে যে ষ্টুডেণ্টসকল কেয়াৰৱেল দিয়াৰ পিছত ঘৰলৈকে যাব আৰু ঘৰলৈ যোৱাৰ পিছত কি কৰিব এই কথাটো জানিবলৈ আৰু কেনেদৰে কৰিব এই কথাটো বুজাবলৈ আমি আহিছোঁ তোমালোকে বুজা সময় কেনেদৰে আমাৰ আগফালেদি ঘূৰি গৈ আছে সময়ৰ টিপনি গৈয়ে আছে কন্টিনিউয়াসলি গৈ আছে সি ৰৈ যোৱা নাই যিদিনাখন ঘৰৰে কাটাটো ৰৈ যাব সিদিনা সৃষ্টি শেষ হৈ যাব যিদিনা ঘৰৰে কাটাটো কাটাটো ৰৈ যাব সিদিনা সৃষ্টি শেষ হৈ যাব যিদিনা আমাৰ উশাহনিশা বন্ধ হৈ যাব তেতিয়া লাইফ শেষ হৈ যাব তো ঘৰৰে কাটা বন্ধ হোৱা আৰু লাইফ শেষ হোৱাৰ আগতে আমি এনেকুৱা কাম কৰিব লাগিব যিটো কৰাৰ পিছত আমি এটা শেষ পৰ্যায় লৈকেছো পৃথিৱী থাকে চন্দ্ৰ দিবাকৰ থকালৈকে আমাৰ নাম থাকিব গুণ থাকিব তোমালোকে থাকা অথবা নাথাকা ছাৰ বাইদেউ থাকে অথবা নাথাকে দেওমৰে উচ্চতৰ মাধ্যমিক বিদ্যালয়ত থাকিব তোমালোকৰ দৰে হাজাৰো আহিব হাজাৰো যাব কিন্তু এইখন এই জাগাতেই থাকিব ইয়াৰ পৰা ফলনি নহয় কাৰণ ই নিজক কিয় কৰাইছে ই নিজক এনেকুৱাকে বনাই লৈছে যে ইয়াক আৰু কোনেও ফলনি কৰিব নোৱাৰে ই আগবাঢ়ি গৈ থাকিব আজি যদি 1000 ষ্টুডেণ্টছ আছে কালি 2000 ষ্টুডেণ্টছ হ'ব ডেফিনেটলি হ'ব তো এই 2000 ষ্টুডেণ্টছক দেওমৰ উচ্চতৰ মাধ্যমিকলৈ ঘূৰি আছে তোমালোকে আহা অথবা নহা ইয়াৰ ওপৰত একো প্ৰভাৱ নপৰে কালি যেতিয়া তোমালোকে 30% লৈ পাছ হৈ ওলাই যাবা তাৰ পিছতো দেওমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একো এফেক্ট নপৰে পৰিব তোমালোকে 60% ওলাই যোৱাৰ পিছত অলপমান এটা ইফেক্ট পৰিব যে এইখন দেওমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ষ্টুডেণ্টছৰ সেম পাৰ্চেণ্টে 60% পাইছে এটা ভাল ইমেজ এটা তৈয়াৰ হয় এটা গুড ইমেজ তৈয়াৰ হয় যদি 90% ওলাই যায় তোমালোকে ইয়াত কেনে জনা আছা কিমান তাৰ পৰীক্ষা দিবা বেস্ট পাস এটা হলে এইখন স্কুল কি হ'ব জানানে কি হ'ব অসমৰ ভিতৰত যিমান বিলাক স্কুল আছে তাৰ ওপৰত গৈ ফাৰ্ষ্ট ৰেংক পাব এটা অনাৰ হ'ব এটা ৰিস্পেক্ট পাব তো তোমালোকে চ্যালেঞ্জ লোৱা না নিজকে যে আমাৰ এই যিটো বেচ কি 3 যিটো বেচ হ'ব সেই বেচটো বেষ্ট হ'ব আৰু দেওমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নাম অসমৰ ইতিহাসত অসমৰ এডুকেশ্যনেল ইতিহাসত টপ পোষ্ট ৰাখিব চ্যালেঞ্জ কৰা তোমালোকে এটো গিফট দিয়া উচ্চতৰ মাধ্যমিক তোমালোকে এটো এটা উপহাৰ দিয়া 10 বছৰ তোমালোকক শিক্ষা দিছে আৰু 10 বছৰ পিছত তোমালোকে স্কুলখন উপহাৰ দিয়া যে আমি 83 জন 83 ষ্টুডেণ্টছ আছো 83 ষ্টুডেণ্টছ আমি বেষ্ট আছো তোমালোকৰ নাম প্ৰণালী আকাৰে লিখা ম্যাগাজিনের প্রতিটি পৃষ্ঠার আরম্ভণি ধরো সেইখন তোমালোকৰ নাম লিখা থাকিব যিয়ে ইয়াত আহিব তেওঁই লিখিব যদি আমি আহো আমি লিখিম যে 2023 আমি তালৈকে গৈছিলোঁ প্ৰিন্সিপালৰ লগত যেতিয়া কথা পাতিছিলোঁ তেতিয়া তেখেতে কৈছে যে 23 যিটো বেচ আছিল 90% লৈ বেচ হৈছে আৰু যিটো বেচৰ কাৰণে আমি টপ পষ্টলৈকে আহিছোঁ প্ৰত্যেকে নোট কৰি ল'ব হেডলাইনছ কেনেকুৱা লাগে কেনেকুৱা লাগে উপহার কি দিবা তোমালোকে আজি তোমালোকে যদি গুড বা 30% লৈ যদি তোমালোকে পাস কৰা দেওমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বাহিৰত ইমেজটো ভাল নহব ডেফিনেটলি পাস কৰিব তোমালোকে পাস কৰি গুচি যাব কোনোবা এখন স্কুলত কোনোবা কলেজত তোমালোকে এডমিশ্যন ল'বা যাৰ প্ৰয়োজন আছে যাৰ নাই তাৰ নাই তো যাৰ প্ৰয়োজন আছে তেতিয়াহ'লে কি হ'ব দেওমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নাম ইমান মানুহে শ্ৰদ্ধাৰে নল'ব ইয়াৰ কাৰণে জগৰীয়া কিন্তু কেৱলমাত্ৰ ছাত্ৰ ছাত্ৰী নহয় ইয়াৰ যিটো নেপথ্যৰ যিখিনি কথা আহিব সেইখিনি কিন্তু শিক্ষক শিক্ষয়িত্ৰীও জগৰীয়া হৈ থাকিব অভিভাৱকো জগৰীয়া হৈ থাকিব কাৰণ ইয়াত তিনিটা সম্পৰ্ক আছে তিনিটা সম্পৰ্ক হৈছে এটা সম্পৰ্ক হৈছে পেৰেণ্টছ এটা সম্পৰ্ক হৈছে পেৰেণ্টছ দ্বিতীয় সম্পৰ্ক হৈছে টিচাৰ আৰু থাৰ্ড সম্পৰ্ক হৈছে ষ্টুডেণ্টছ তিনিটৰে সম্পৰ্ক আছে ওতঃপ্ৰোত সম্পৰ্ক এটা দিন এটা অভিন্ন যদি গাৰ্জিয়ানে কয় বোলে নাই মোৰ ইয়াত দায়িত্ব নাই টিচাৰৰ দায়িত্ব আছে তেতিয়াহ'লে গাৰ্জিয়ানে ভুল কৰিব কাৰণ স্কুলত সময় থকা তোমালোকে 6 ঘণ্টা আৰু বাকী 18 ঘণ্টা সময় তোমালোকে মাক দেউতাকৰ লগত থাকে তো ৰেছপন্সিবিলিটিটো কাৰ বেছি মাক দেউতাকৰ বেছি আৰু স্কুলত অহাৰ লগে ৰেছপন্সিবিলিটি কাৰ বেছি শিক্ষক শিক্ষয়িত্ৰী বেছি আৰু শিক্ষক
শিক্ষা ক্ষেত্রে নিজৰ কামখিনি কৰি আছে কৰি আছে নো ডাউটলি কৰি আছে এই যে ষ্টুডেন্টে নিজৰ কামখিনি কৰিছে না তোমালোকে নিজৰ কামখিনি কৰিছা না জুপৰি ঘৰ যেতিয়া কংক্ৰিটৰ ঘৰ লৈকে ৰূপান্তৰিত হ'ব তাৰ কাৰণে কি কৰিব লাগিব কঠোৰ পৰিশ্ৰম কৰিব লাগিব এই কঠোৰ পৰিশ্ৰম কৰা আমাৰ নাম কি কথা আছে না আছে না এই মানসিকতাটো কৰিব লাগিব এতিয়া পৰা সংকল্প লওক এতিয়া পৰা সময় নাই সময় গৈ আছে তোমালোকে দেখোতে দেখোতে দহটা বছর গৈছে আর দুটা মাস পিছত তোমালোকর পরীক্ষা পরীক্ষা বহার পিছত তোমালোকর কি খুদা প্রশ্ন কাকতখন জমা দি থৈ আহিব নেকি তাত এনেকুৱা কিছুমান তথ্যতা দিবা যিবিলাক তথ্য তোমালোকর ভাগ্য নির্ণয় করে তোমালোকর মেট্রিক পরীক্ষা মানে কি মেট্রিক পরীক্ষা মানে হৈছে আগলৈ আগবাঢ়ি যোৱাৰ সুবিধা এতিয়া মেট্রিক পাস কৰাৰ পিছত তোমালোকে নির্ণয় কৰিব পাৰিব মই সায়েন্স কৰিম আর্টস কৰিম অথবা কমার্স পড়ে কি পড়ে এটো নির্ণয় কে কি হব মেট্রিক পাস করার পিছত তো তোমালকে এই নির্ণয়টো পাবৰ কারণে এই নির্ণয়টো পাবৰ কারণে তোমালকে এই কষ্টখিনি কৰিব লাগিব বেটার বেস্ট দূৰৰ পৰা বেস্ট লৈকে যাত্ৰা কৰিব লাগিব নট সে ইজি জার্নি এটো সহজ জার্নি নহয় সহজ জার্নি নেকি কঠিন জার্নি পজিটিভ কম্পিটিটিভ এন্ড সুপারলেটিভ আমি সুপারলেটিভ ফর্মত নিজক কিয় পড়াব লাগিব তেতিয়াহে তুমি লাস্ট বেঞ্চৰ পৰা ইয়ালৈকে আহিব পাৰিবা তো লাস্ট বেঞ্চ আমরা ইয়ালেকে আহিবার কারণে এই যেটা জার্নি এই জার্নি ইজি জার্নি না ভাই টাফ জার্নি এখন আমিও লাস্ট বেঞ্চ আছে লাস্ট বেঞ্চ পর পাঁচ বেঞ্চ আইছিল পাঁচ বেঞ্চ পর আমি এতে ইয়ার পর লাস্ট বেঞ্চ জন্য শিক্ষা দিয়েছি এই যেটা জার্নি এটা ইজি জার্নি না ভাই খুব কঠিন জার্নি কিন্তু যদি নিজের ভিতর টেকনিক ক্যাপাবিলিটি থাকে ক্যাপাসিটি থাকে যদি কিছুই আমার ইন্টেনশন থাকে যে ইয়েস আই ডু মই করিব পারি যেতিয়া আমি আমি গুড়ৰ পৰা বেষ্ট থেকে যাত্রা কৰিব পাৰি তোমালোকে ঘৰৰ পৰা স্কুল আহিছা ঘৰৰ পৰা স্কুল আহাত তোমালোক সময় লাগিছে এই সময়টো তোমালোকে পাঠ্যাভ্যাস কৰিছা আৰু তোমালোকে কোনে কোনে আহি স্কুল পাইছা কিন্তু কালি যেতিয়া তোমালোকে আহি থাকোতে তোমালোকে বেলেন্স হেৰাই যাবা তেতিয়া স্কুল আহি পাবনে পাবনে নাপায় আধা বাটতে কৰবাত দুৰ্ঘটনা ঘটিব আৰু ই পতিত হৈ পৰি থাকিব তাৰ কাৰণে মানুহৰ যিটো সিনচিয়াৰিটি লাগে যিটো সাৱধানতা লাগে সেই সাৱধানতা আমি ল'ব লাগে তো ছাত্ৰৰ ছাত্ৰৰ প্ৰথম লক্ষ্যটো হৈছে ছাত্ৰৰ নাম অধ্যয়নম তপ ছাত্রর অধ্যয়ন তপস্যা তপস্যা এতিয়া আমি পড়িছনে নাই আমি তপস্যা পড়িছনে নাই তপস্যা মানে কি তপস্যা মানে হচ্ছে স্থিরতা স্থিরতার একটা রূপ যদি তোমালোকে একটা পুকুরীর ওপরে বহি আছা আর তোমালোকে কিবা একটা পাথর দিয়ে পানি দিছা তারপর পানিটো কি হয় পানিটো কম্পন হয় তরঙ্গায়িত হয় তরঙ্গায়িত হওয়ার পিছত নিজের প্রতিবিম্বতা দেখা পায় নাকি দেখা পায় কিন্তু বহুতটা দেখা পায় যেটার যোগেদি নিজের প্রতিবিম্বটা চিনি না কিন্তু তুমি অলপমান এটা শান্ত শান্ত হয়ে গড়ি থাকা তারপর যে পানি সম্পূর্ণ শান্ত হয়ে যাব তুমি তোমার তা দেখা পাই এজ এট ইজ দেখা পাই আছে তুমি যেনেকে তা আসা সেটাকে তপস্যা বলে তো এই স্থিতিটাকে আমি পাবর কারণে আমি সদায় কি করব লাগে কষ্ট করব এতিয়া ছাত্রর মূল কাম ছাত্র মূলকাম কি অধ্যয়ন ছাত্র মূলকাম হচ্ছে অধ্যয়ন অধ্যয়ন মানে কি অধ্যয়ন মানে কেবল পড়া নহয় অধ্যয়ন মানে হচ্ছে লিখা পড়া শুনা লিখা পড়া শুনা এই তিনটা কাজ হচ্ছে অধ্যয়ন এই অধ্যয়ন কেনেকে করব লাগিব তপস্যার দরে করব লাগিব কেনেকে করব লাগিব তপস্যার দরে করব লাগিব তপস্যা কেনেদরে করব লাগিব মই তোমালোক অলপতে কৈছো যে পুকুরি কাফত বহি আছো পানি শীতল হৈ আছে আৰু মই মুখ তাত দেখা পাই আছো এনেকুৱাকে কৰিব লাগিব অৰ্থাৎ যেতিয়া তোমালোকে পঢ়া শুনা কৰিছা কিতাপৰ প্ৰতিটো পৃষ্ঠাৰ প্ৰতিটো শব্দ প্ৰতিটো আখৰ প্ৰতিটো বাক্য তোমালোকৰ চকুৰ আগত স্পষ্ট হ'ব লাগিব যেনেকুৱাকে পানীয়ে তোমালোকক দেখুৱাই আছে দেখুৱাই আছে নিজক তোমালোকে দেখা পাই আছা তোমালোকৰ কি কি পৰিধান আছে তোমালোকৰ দৃষ্টি কেনেকুৱা তোমালোকৰ বৰ্তমান সময়ত কি স্থিতিত আছা দেখুৱাই আছে পানী তো যেতিয়া তোমালোকে চকু বন্ধ কৰিবা তোমালোকৰ এখন কিতাপৰ পৃষ্ঠা কি কি আছে সেইবিলাক বস্তু তোমালোকে স্পষ্ট স্পষ্টকে দেখা পাব লাগিব যদি তোমালোকে দেখা পাইছা তেতিয়া তোমালোকে গুগলৰ পৰা ফেচবুকলৈকে যোৱাৰ জাৰ্ণিটো ইজি হ'ব আমি এখন ভিজুৱেল তৈয়াৰ কৰিব লাগিব কিছুমান কথা শুনাৰ পিছত মনত থাকে কিছুমান কথা লিখাৰ পিছত মনত থাকে কিছুমান কথা চোৱাৰ পিছত মনত থাকে এই যিটো শিক্ষাৰ কৌশল এই শিক্ষাৰ কৌশলখিনি আমি আয়ত্ত কৰিব লাগিব কিছুমান মানুহ আছে কিছুমান ল'ৰা ছোৱালী আছে তেওঁলোকে নিজে পঢ়িব নোৱাৰে লাভলি নকৰে কিন্তু কোনোবাই যদি ওচৰত লাভলি কৰে তাৰ মনত থাকে দেখিছা এনেকুৱা ষ্টুডেণ্ট
কিছুমান লড়া ছোৱালী আছে খুব কিতাপ পড়ে কিন্তু পড়িতে মুখস্থ নহয় কিন্তু যেতিয়া তেওঁ লেখে চাই চাই লিখে তাৰপিছত দুইবাৰ তিনিবাৰ লিখাৰ পিছত মুখস্থ হৈ যায় দেখিছা এনেকুৱা ষ্টুডেণ্ট এনেকুৱা ষ্টুডেণ্ট আছে যে লিখিবও নাজানে পঢ়িবও নাজানে কিন্তু যদি ওচৰৰ পৰা কোনোবাই কৈ থাকে নহয় তাৰ মেমৰি হৈ যায় ডাপেড ডাউন ষ্টুডেণ্ট ষ্টুডেণ্ট তেওঁলোকে নিজে লিখিব নাজানে পড়িব তাৰমানে তেওঁলোকে চকুৱেও দেখা নাপায় আৰু হাতেৰে যি চকুৰে দেখা নাপায় সি লিখিব নিশ্চয় নোৱাৰে তেওঁ কি কৰে তেওঁ এজন কেয়াৰ টেকাৰ বহাই লয় আৰু তেওঁ প্ৰশ্নটো কয় যে এইটো প্ৰশ্ন কি বোলে এনেকুৱা তো সি উত্তৰ কৈ থাকে আৰু তেওঁ লিখি থাকে দেখিছা এনেকুৱা দেখা নাই তো ডাপ এণ্ড ডাম স্কুলত যেতিয়া তোমালোকে যাবা তেতিয়া তোমালোকে দেখা পাবা তেনেকুৱা ষ্টুডেণ্ট আছে তেওঁ নিজে নিজে পৰীক্ষা নিদিয়ে তেওঁলোকে বেলেগে পৰীক্ষা দিয়ে কিন্তু পৰীক্ষাটো তেওঁৱে দিয়ে কাৰণ তেওঁ প্ৰশ্ন কৈ থাকে আৰু ছাত্ৰজনে উত্তৰ দি থাকে আৰু এনেধৰণৰ ব্যৱস্থাটোৰ মাজত কি হয় পৰীক্ষাটো ৰেজাল্ট আহি যায় আৰু তেওঁ পাছ কৰি দিয়ে তো ফিলিপবিলাকত এনেধৰণৰ ঘটনাটো দেখা পোৱা যায় তো এই বস্তুখিনি আমি সদায় মন কৰি চলিব লাগে আমাৰ কোনটো বস্তুত আমাৰ বেছি দক্ষতা আছে যে মই শুনি ভাল পাওঁ তো তেতিয়াহ'লে তুমি কাৰোবাৰ ওচৰত বহাই দি পেলাই তাক পঢ়িবলৈ দিয়া আৰু তুমি শুনি থাকা তাক কোৱেশ্যন এনচাৰ কৰিব দিয়া তুমি শুনি থাকা সেই কোৱেশ্যনটো তুমি দিবলৈ দিয়া তোমাৰ ওপৰত মুখস্থ শক্তিটো বাঢ়িব আৰু সকলোতকৈ ডাঙৰ কথা হৈছে যেতিয়া আমি তপস্যা কৰোঁ যিকোনো এটা বস্তু তপস্যা কৰোঁ সেই বস্তুটো আমাক সহজলভ্য কৰে অৰ্থাৎ তোমালোকে যদি এটা কাম বাৰে বাৰে কৰি থাকা বাৰে বাৰে কৰি থাকা বাৰে বাৰে কৰি থাকা সেই কামটো আৰু তোমালোকে কেতিয়াও নাপাবা প্ৰেক্টিচ মেক্স মেন পাৰফেক্ট শুনিছা তোমালোকে অসমীয়াত শুনিছা অভ্যাসকৰণৰ কৰ্ণ কথাই বাৰে বাৰে শুনিছা যি মানুহ অভ্যাস কৰে নিৰন্তৰ অভ্যাস কৰে অবিৰত প্ৰয়াস কৰে তেওঁলোকে কাৰৰ ফুটা দিও কৰ দিশে কৰিব পাৰে কঠিন নে সহজ নিশ্চয়কৈ কঠিন কিন্তু অভ্যাস কৰোঁতে কৰোঁতে সি সহজ হৈ যায় আৰু সেইকাৰণে আমি নিৰন্তৰ অভ্যাস কৰিব লাগে তোমালোকে দ্ৰুপদীৰ ফাইবৰ শুনিছা দ্ৰুপদীৰ ফাইবৰ দৰ্জনে কি কৰিছিল মৎস্যৰ চকু ভেদ কৰিছিল মৎস্যৰ চকু ভেদ কেনেকে কৰিছিল তলত পানী আছে আৰু পানীত প্ৰতিবিম্ব চাব লাগে আৰু ওচৰত মৎস্যটোৰ ওচৰত চক্ৰ আছে চক্ৰত ফুটা আছে তো পানীত চাই পেলাই সি ফুটাৰ মাজেৰে ফৰ নিক্ষেপ কৰি মৎস্যৰ চকু ভেদ কৰিব লাগিব লক্ষ্য ইজি কঠিন কিন্তু পঢ়িলে কেনেকৈ একাগ্ৰতা পঢ়িলে কেনেকৈ স্থিৰতা পঢ়িলে কেনেকৈ মনোযোগিতা পঢ়িলে কেনেকৈ তেওঁৰ একান্ত সাধনা যিটো কাম কৰিবৰ কাৰণে তেওঁ বাৰ বছৰ সময় লাগিছিল যি বাৰ বছৰ বনবাস তেওঁলোকে খাটিছিল যোৱা যোৱা খেলি উঠি সেই বনবাসত তেওঁলোকে ইয়াত সাধনা কৰিছিল তপস্যা কৰিছিল কঠোৰ তপস্যা কৰিছিল এটাৰ পিছত এটা তপস্যা কৰিছিল আৰু তপস্যাৰ পৰা লাভ কৰা শক্তিয়ে দ্ৰৌপদীৰ পয়গৰৰ মৎস্যভেদ কৰাইছে তো আমি এতিয়া তপস্যা কৰিছোঁ আমি দহ বছৰ ধৰি তপস্যা কৰি আছোঁ ক্লাছ ওৱান টু ক্লাছ এইট দহ বছৰ সময় ধৰি আমি অধ্যয়নৰ তপস্যা কৰি আছোঁ এই অধ্যয়নৰ তপস্যাত আমি এতিয়া ডিগ্ৰী লাভ কৰিব লাগিব ডিগ্ৰীটো হৈছে বেষ্ট ই অধ্যয়নৰ যিটো পৰিণাম সেই পৰিণামটো হ'ব বেষ্ট এতিয়া বেষ্টলৈকে আমি জাৰ্ণি কৰিছোঁ নে নাই এতিয়া লাষ্ট পইণ্ট এতিয়া আমি এইখিনি কথা এতিয়া তোমালোকক বুজাবলৈ আৰু বহুত সময় লাগিব কিন্তু এইখিনি কথা এতিয়া বুজাবলৈ সময় নাই সময় যিহেতুকে এটা সীমাৰ মাজত দৌৰি ফুৰে এতিয়া তোমালোকে মন কৰা তোমালোকৰ স্কুলত কেইঘণ্টা থাকা মিনিমাম ছয় ঘণ্টা বা চাৰে ছয় ঘণ্টা হয়নে তোমালোকে চাৰে আঠটা যাবা আৰু আঢ়ৈটা বজাত ছুটি হয় হয়নে ছয় ঘণ্টা এই ছয় ঘণ্টা সময় তোমালোকৰ স্কুলৰ পৰা বিদায় দিয়াৰ পিছত স্কুলত আহিব নালাগে আহিব লাগে নেকি নালাগে তোমালোকৰ হেডমাষ্টৰ ভাল যে তোমালোকক এটা এক্সট্ৰা সুবিধা দিছে এটা এটা এক্সট্ৰা চান্স হয় তোমালোকে কেৰলৰ পিছত ষ্টুডেণ্টছ স্কুললৈকে নাহে এতিয়া কথাটো হৈছে যেতিয়া তোমালোকে স্কুললৈকে নাহা এই যে চাৰে ছয় ঘণ্টা সময় যিটো সময়ত তোমালোকে স্কুলত পাছ কৰিছা এতিয়া তোমালোকে ঘৰত কি কৰিবা প্লেনিং বনাইছা নে কৰিবলৈ প্লেনিং বনাইছা কৰিব প্লেনিং বনাইছা আৰু এই প্লেনিং নবনোৱাটোৱে তোমালোকৰ কাৰণে বেয়া কথা সেইকাৰণে তোমালোকে প্লেনিং বনাবা এই যে ছয় ঘণ্টা আছে এই ছয় ঘণ্টা তোমালোকে যদি ভাবা যে ছয় ঘণ্টা মই এতিয়া স্কুল যাব নালাগে গতিকে মোৰ ছয় ঘণ্টা যিকোনো প্ৰকাৰে যাব পাৰে পাৰ হ'লে হ'ল আৰু যদি তোমালোকে একেলগে ৰাতিপুৱা যেনেকে উঠা সাতটা বজালৈকে কিতাপ পঢ়া আকৌ গা পা ধুই আহাৰ এটা বজাত স্কুললৈকে আহা আকৌ স্কুলৰ আঢ়ৈটা বজাত যোৱা কিতাপখন দলি মাৰি দি থৈ উঠি তোমালোকে আকৌ খেলা খেলিবলৈ গ'লা দৌৰে জিকোৰা কৰিলা আকৌ সন্ধিয়া ছটা বজাৰ পৰা দহটা বা এঘাৰটা বজালৈকে কিতাপ কৰিলা যদি তোমালোকে এই গতানুগতিক ধাৰাটো ৰাখা তেতিয়াহ'লে তোমালোকে কেতিয়াও বেষ্ট হ'ব নোৱাৰা কেতিয়াও বেষ্ট হ'ব নোৱাৰা কাৰণ বেষ্ট এইকাৰণে হ'ব ন তোমালোকে এতিয়া মন কৰা তোমালোকে ক্লাছ এইটৰ পৰা যদি ধৰা যায় তেতিয়া মানুহ বেছিকৈ বুজিব পৰা ক্ষমতা হয় এইটৰ পৰা ক্লাছ টেনলৈকে তোমালোকে নিজক এতিয়া বিশ্লেষণ কৰিছা কোনে কিমান নম্বৰ পাইছা আৰু কোনে কোন পৰিস্থিতিত আছা কৰিছা
এতে যিজনে তোমালোকৰ ফাস সেকেন্ড এণ্ড থার্ড ৰোল নম্বৰৰ ষ্টুডেন্টছ আছে তোমালোকে তেওঁলোকৰ লগত যদি তোমালোকে নিজৰ গলমত বুজিবলৈ চেষ্টা কৰা দেখিবা যে তোমালোকক তেওঁলোকে বেছি কষ্ট কৰিছে তেওঁলোক তোমালোকক তেওঁলোকে কমেটো বেছি গুৰুত্ব দিছে তোমালোকক তেওঁলোকে নিজে এটা পৰিৱেশ তৈয়াৰ কৰিছে আৰু সেই পৰিৱেশটো তৈয়াৰ কাৰণে লাষ্ট বেঞ্চত কৈ তেওঁলোকে বেষ্ট হৈ আছে তো এই একেটা গুৰুত্ব আমি এতিয়া আৰু বেছিকৈ দিব লাগিব বুজিবলৈ চেষ্টা কৰা প্ৰথমত প্ৰথম শব্দটোৱে কৈছো ভেলু অফ টাইম সময়ৰ মূল্য যিটো বুজিব বিচৰা শব্দ কেইটা কি কি পাব লাগিব হাই হৈ কি কৰিলো মোৰ জীৱনটো অকলে গ'ল এই দুটা বাক্য যাতে জীৱনৰ বিপদ নাহে তাৰ কাৰণে আমি এতিয়াৰ পৰাই কষ্ট কৰিব লাগিব এতিয়াৰ পৰাই শ্ৰম কৰিব লাগিব তো এই যিটো ছয় ঘণ্টা সময় এই ছয় ঘণ্টা সময় তোমালোকক ডিভাইড কৰি লোৱা থ্ৰী ইনটু থ্ৰী কৰা তোমালোকৰ ছাবজেক্ট কেইটা ছটা তো তোমালোকে মৰ্নিং অৰ্থাৎ স্কুল টাইম যেতিয়া আহা আফটাৰ চাৰে এটা বজাৰ পৰা তোমালোকে নটা বজাৰ পৰা নটা বজাৰ পৰা বাৰটালৈকে তিনি ঘণ্টা সময় তোমালোকে তিনিখন ছাবজেক্ট বাছি লোৱা যিকেইটা ছাবজেক্ট তোমালোকক কঠিন লাগে যে এইকেইটা ছাবজেক্ট মোৰ কাৰণে কঠিন সেইকেইটা ছাবজেক্টত আগত কৰা আৰু বাৰটা বজাৰ পৰা তোমালোকে তিনিটা বজালৈকে তোমালোকে আৰু তিনি ঘণ্টা সময় ওলাই লোৱা যদি তোমাৰ ওলাই লোৱা ইয়াত তিনিটা ছাবজেক্ট লোৱা যি তিনিটা ছাবজেক্ট তোমালোকে ফাৰ্ষ্ট হাফত কৰা নাছিল তো ছটা মেকআপ হৈ গ'ল ছটা ছাবজেক্ট তোমালোকৰ ছয় ঘণ্টা সময় পাই গ'ল তোমালোকৰ সময়টো ইউটিলাইজ আছিলে এতিয়া চোৱা তুমি যদি দুটা বজাৰ পৰা পাঁচটা বজালৈকে যদি তুমি কিতাপ পঢ়া পৰা তিনি ঘণ্টা সময় তুমি পাই আছা তিনি ঘণ্টা সময় তোমাৰ যি মন যায় থাকিব কিন্তু এনেকুৱাকৈ কৰিবা সেইটোৱে যাতে তোমাৰ পজিটিভ ৰিয়েকশ্যনছ আনে নেগেটিভ ৰিয়েকশ্যন যাতে নাহে তুমি এনেই তিনি ঘণ্টা সময়ত এনেকুৱা কাম কৰিলা যে এই তিনি ঘণ্টাত কৰা কামে তোমাৰ বাকী ছয় ঘণ্টা সময়ৰ কামখিনি নষ্ট কৰি দিলে এনেকুৱা কাম বহুত আছে বহুত আছে নে বহুত আছে খুব কষ্ট কৰে খুব কষ্ট কৰে খুব কষ্ট কৰে আবেলি হ'লে মানুহৰ পৰা অমানুহ হৈ যায় দিনটোৰ মানুহ হোৱাৰ কৰ্মটো তাত থাকে জানো অৰ্থটো থাকে জানো তোমালোকে আজি দহ বছৰ কষ্ট কৰিলা কিন্তু পৰীক্ষাৰ পিছত ৰিজাল্ট আহিল সেই কি হ'ব দহ বছৰ কষ্টৰ মূল্য থাকিব থাকিব তোমালোকে অলপ ইমাজিন কৰা অলপ পিছত ভাবা তেতিয়া মোৰ কি হ'ব তেতিয়া মোৰ কি হ'ব যেতিয়া দহ বছৰ কৰাৰ পিছত ৰিজাল্ট শ্বীটত ৰিজাল্ট ওলাব ফেইল তেতিয়া মোৰ কি হ'ব এতিয়া মোক মানুহে কোনটো দৃষ্টিৰে চাব কালি মই মোৰ বন্ধুৰ আগত কি বুলি কওঁ যি বন্ধু মোক লৈ আশা কৰিছে যি বন্ধু মোৰ ওচৰত কিয় মই কওক কি পাওঁ তেওঁক মই কি কওঁ সেই কথাটো এতিয়া ভাবিব লাগিব এইটো তো এই তিনি ঘণ্টা সময় তোমালোকে বহুত সময় তিনি ঘণ্টা সময় মানে বহুত সময় তিনি ঘণ্টা সময়ত লাইফ চেঞ্জ কৰিব পাৰিব এই তিনি ঘণ্টা সময়টো এনেকুৱা কাম কৰা তুমি তোমাৰ ককা আইতাৰ লগত বহিব পৰা মাক দেউতাকৰ লগত বহিব পৰা মাক দেউতাক হেল্প কৰিব পৰা তোমালোকৰ ঘৰত যদি কিবা কৰিব লগা কাম আছে সেইখিনি কাম কৰিব পৰা তোমালোকে মেগাজিন পঢ়িব পৰা তোমালোকে ৰিয়েলিটি শ্ব' চাব পৰা তোমালোকে কুইজৰ গাইড চাব পৰা তোমালোকে কোনোবা মটিভেশ্যনেল স্পীকাৰৰ স্কিল কৰিব পৰা যিবিলাকে তোমাৰ এই যি দুই মাহ সময় আছে মেট্ৰিক পৰীক্ষালৈ এই দুই মাহ সময় তোমালোকৰ মাইণ্ডত এটা পজিটিভ ৰিয়েকশ্যনছ আনিব এটা মটিভেট আনিব তোমালোকক এটা জেদ দিব যে নাই মই যেনে কিনে প্ৰকাৰে মই গুৰুৰ পৰা বেষ্টকৈ যাবই লাগিব মানুহে নোৱাৰে কি যদি অলপ মন কৰে পাৰি যায় তো এই ছয় ঘণ্টা সময় তোমালোকে ইউটিলাইজ কৰা এই ছয় ঘণ্টা যদি তোমালোকে ইউটিলাইজ কৰিছা দেখিছা তোমালোকৰ স্কুলৰ পৰা ঘৰলৈ যোৱাৰ যি ছয় ঘণ্টা তোমালোকে এটা ভাল হয় কিন্তু কথা হৈছে এই ছয় ঘণ্টা তোমালোকে অনলি কিতাপ নপঢ়িবা যেনেকৈ তোমালোকে পঢ়ি আছা তেনেকৈ নপঢ়িবা এতিয়া তোমালোকে এনেকুৱা এটা লোৱা যে এই এক ঘণ্টা সময় পৰা এক ঘণ্টা তোমালোকে তিনিটা তিনিটা কোৱেশ্যন এনচাৰ মুখস্থ কৰিবা এটা এটা ছাবজেক্টৰ তিনিটা তিনিটা কোৱেশ্যন এনচাৰ পঢ়িবই লাগিব তোমালোকে লোৱা যাবই পঢ়িবই লাগিব ডু অৰ ডাই যিহেতুকে পৰীক্ষা মই দিম ফলাফল মই পাম মই ভালদৰে পঢ়িলে বৰ উন্নতি হ'ব এখন সমাজত মই সন্মান লাভ কৰিম তেনেহ'লে গোটেইখিনি ৰেছপনচিবিলিটি মোৰ গতিকে তোমালোকে জেদ কৰা যে এইটোৱে মোৰ কাৰণে গোল্ডেন চান্স মই ছেকেণ্ড টাইম মেট্ৰিক পৰীক্ষা দিবলৈ নাহো ছেকেণ্ড টাইম মোক মেট্ৰিক পৰীক্ষা দিবলৈ নিদিয়ে গতিকে এইবাৰে দিম যেতিয়া মই এইবাৰে পঢ়িব লাগিব তোমালোকৰ ৰাজপেটত গোলকিপাৰ আছে গ'ল আছে গোলকিপাৰ আছে গোলকিপাৰ অকলে আছে ফুটবল তোমাৰ হাতত আছে অপজিট ডিৰেকশ্যনৰ পৰা এক ছেকেণ্ড সময় আছে তুমি ওৱান কিক মাৰা আৰু গ'ল বাৰ কৰা খেল উইন এতিয়া তোমাৰ কি মুহূৰ্ত পাই আছে তোমালোকৰ দহ বছৰ সময় পাৰ হৈ গ'ল দুই মাহ সময় আছে পৰীক্ষাত বহিব লাগিব আৰু ৰিজাল্টত যেতিয়া লাগিব লাগিব বেষ্ট তাৰ কাৰণে তোমাকে এতিয়াৰ পৰা এনেকুৱা প্ৰস্তুতি কৰিব লাগিব ডু অৰ ডাই হয় কৰা নহ'লে কৰা ভাল কাম কৰি মৰিলেও কৃতি লাভ কৰিব পাৰি আৰু বেয়া কাম কৰি জীয়াই থাকিলেও সমাজে আদৰ নকৰে গতিকে ডু দি বেষ্ট যি কৰা ভাল কৰা এই তিনিটা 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 যেতিয়া কোৱেশ্যন আনচাৰ মুখস্থ কৰিবা তোমালোকে দেখিবা এটা ছাবজেক্টৰ তিনিটা হ'লে তোমালোকে এতিয়াৰ পৰা যদি দুইমাহ সময় মানে ষাঠি দিয়ে এতিয়া যদি তিনি দিয়া হয় কিমান হ'ব
এটা একটা সাবজেক্টৰ তোমালোকৰ 180 টা প্ৰশ্ন মুখস্থ হ'ব নে নাই তো 6 টা সাবজেক্টৰ কিমান হ'ব যদি তোমাৰ যদি 30 দিনৰ ভিতৰত 180 টা প্ৰশ্ন আনসার মুখস্থ হয় তোমালোকৰ প্ৰশ্ন পেপাৰত কেইটা প্ৰশ্ন থাকে 10 টা পৰা 12টা প্ৰশ্ন থাকে এতিয়া তোমালোকে 180 টা মুখস্থ কৰিছা কমন কৰিব নে নকৰে ডেফিনেটলি কমন কৰিব এইটো প্ৰশ্ন এটা নাই যেটো বাদ যাব তো এতিয়া তোমালোকে যে ক্লাস যে এটা এটা সাবজেক্টৰ তিনিটা তিনিটা প্ৰশ্ন আছে মই ৰেগুলাৰ মুখস্থ কৰিম যদি তোমালোকে পৰা 60 দিনৰ তোমালোকে 180 টা প্ৰশ্ন আছে মুখস্থ কৰিব পাৰিবা এটা বিষয় টেকনিকেলি বুজি পালা যদি তোমালোকে পৰা তোমালোকে গুটৰ পৰা বেষ্ট হৈ যাবা আমাৰ বেষ্ট উইচেছ তোমালোকৰ লগত থাকিব এতিয়া নেক্সটৰ কথাটো শুনাই দিয়া যেতিয়া তোমালোকে এনেকে কামটো কৰিছ নহয় তোমালোকে ৰাতি টাইমটো আৰু ৰাতিপুৱা টাইমটো দিব আছে আছে নে তোমালোকে ৰাতি কো কেইটা দুটা 5 বজা 5 বজাৰ পৰা তোমালোকে 8 বজা লৈকে কিতাপ পঢ়িলা 5 বজাৰ পৰা 8 বজা কি কৰিবা 3 ঘণ্টা 3 ঘণ্টা তোমালোকে সন্ধিয়া কেইটালৈকে পঢ়া আৰম্ভ কেইটা পৰা পঢ়া আবেলি 6টা ৰাতি কেইটালৈকে পঢ়া 12টা 12টা লৈকে কিতাপ নপঢ়িবা 12টা পৰা কিন্তু আমাৰ বডি সেলবিলাক দুৰ্বল হৈ যায় তেতিয়া পঢ়িলে মন নাথাকে এনে স্লো হয় তোমালোকে 11টা পৰা 11টা লৈকে পঢ়া 11টা লৈকে পঢ়িবা 5 বজা দুটা 11 বজা পৰা 5টা কেই ঘণ্টা 6 ঘণ্টা কেই ঘণ্টা 6 ঘণ্টা সাফিসিয়েন্ট যদি আমি 6 ঘণ্টা দুনিয়াকে টুকুনি কৰো আৰু মাৰিব লাগে নেকি না লাগিব লাগিব বিছনা লৈকে যাব মন যাব তো ডিস্টারবেন্স লৈ আমি কাম কৰিব নোৱাৰি তো কৰা কি কৰিব তোমালোকে 11টা লৈকে পঢ়া তো 11টা হলে 6 পৰা 11টা মানে 5 ঘণ্টা 5 ঘণ্টা আৰু 3 ঘণ্টা 8 ঘণ্টা 8 ঘণ্টা আৰু 6 ঘণ্টা 14 ঘণ্টা তো তোমালোকে 14 ঘণ্টা পঢ়িবলৈ সময় পাই আছে এই যে 14 ঘন্টা তোমালোকে পড়িবলৈ সময় পাইছা 14 ঘন্টা তোমালোকে কি করিবা 3টা 3টা প্রশ্ন আনসার মুখস্থ করিবা 14 ঘন্টা 3টা প্রশ্ন আনসার মুখস্থ হওয়া মানে তোমালোকে 180টা প্রশ্ন আনসার মুখস্থ হয়ে যাবে অর্থাৎ যে কোনো প্রশ্ন আনসার তোমালোকে প্রিপারেশন করিবা পারিবা এতে করিব পারিবা এতে তোমালোকৰ বর্তমান সময়ৰ যেটো গুৰুত্বপূৰ্ণ যে কৈছে তোমালোকে সহি কৰিব না বুলি থাকে গুৰুত্বপূৰ্ণ বিষয় হৈছে 50 মার্কস হ্যাঁ 50 মার্কস কি অবজেক্টিভ টাইপ অবজেক্টিভ টাইপ প্রশ্ন আছে তো কিটা প্রশ্ন উত্তর মাথা টিক মার্ক মারি গলে আর বাবা বলছে দিব লাগে এই কিন্তু এতে কথা কইছে এই তো সবচেয়ে কঠিন কাজ এই এই কাজই সবচেয়ে কঠিন কাজ তুমি যদি কিতাবখন পড়ি যা নাই মাঝে মাঝে এনিসা মাঝে পড়িছা কি জানিবা পারি মাঝে যত এনিসা তারপরে আসে আর আমার কাছে তেলিপা ভাই যেটু বস্তু গুরুত্ব দিয়ে যায় কিন্তু কর্মক দেখে যেটু বস্তু গুরুত্ব দিয়ে যায় কিন্তু কর্মক দেখে তো ফলত আমি কি করব সফলতা লাভ করব নোৱাৰো এতিয়া তোমালোকে কেনেকে কৰিবা এই 50 নম্বৰ পাবৰ কাৰণে কেনেকে কৰিবা যত তোমালোকে মাত্ৰ টিপ মাৰ্ক কৰি দিব আৰু এই প্ৰশ্নটো কোত আহে এপিএছচি পৰীক্ষাত আহে এপিএছচি পৰীক্ষাৰ এটা প্ৰিপাৰেশ্যন আমাক এতিয়া তোমাক শিকাই আছে শিক্ষা বৰ্ডে আমাৰ কাৰণে ভাল যেতিয়া আমি এপিএছচি কাৰণে নিজক প্ৰিপেয়াৰ কৰিম তেতিয়া আমাৰ কাৰণে ইজি হৈ যাব তো শিক্ষা ব্যৱস্থাত এই যিটো পৰিৱৰ্তন আনিছে এই পৰিৱৰ্তনটো আমাৰ ছাত্ৰ-ছাত্ৰীক এলাৰ্ট কৰিছে কি কৰিছে এলাৰ্ট কৰিছে আমাৰ ছাত্ৰ-ছাত্ৰী কি হয় কিতাপ পঢ়ে কিতাপ পড়ে মই কৈছো তোমালোকে কিতাপ অপলাই পড়া কিন্তু কেনে করে পড়তে ইচ্ছে করে পড়িলে এটা প্যারাগ্রাফ পড়িলে তার পিছত নাই লাস্ট পার্টিতে অলমা চলে কি তোমার থাকিতে বুঝে তেনেকে পড়াশোনা করে পড়াশোনা হয় নাকি তেনেকে পড়াশোনা করিলে এই কিন্তু 50 নম্বর বর্তমান সময় দিছে কিন্তু পাব নোৱাৰে কারণ ইয়া চল তারিখ আর ঠাইৰ নাম বেছি থাকে চল তারিখৰ ঠাইৰ নাম বেছি থাকে আর মানুহৰ পক্ষে ডাঙৰ বস্তু হৈছে চলৰ তারিখে মনত নাথাকে তোমালোকৰ ডেট অফ বার্থ মনত আছে আছে তোমালোকৰ ডেট অফ বার্থ কিয় মনত আছে কাৰণ ডেট অফ বার্থ তোমালোকে ফিল আপ কৰি দিছা তোমালোকে ফৰ্ম ফিল আপ কৰিছা তোমালোকৰ এডমিশনত দিছা তোমাৰ আধাৰ সার্টিফিকেট দিছা তোমালোকৰ আধাৰ কাৰ্ড দিছা তোমালোকৰ ভোটাৰ আইডি কাৰ্ড দিছা কি কাৰণে মনত আছে কিন্তু মেক্সিমাম মানুহৰ মনত নাথাকে নিজৰ ডেট অফ বার্থ মনত নাথাকে তো এটো কৰিবৰ কাৰণে কি কৰিব লাগিব লাষ্ট পইণ্ট তোমালোকে কিতাপখন ওয়ার্ডৰ পৰা আৰম্ভ হয় না ওয়ার্ডৰ পৰা আৰম্ভ হয় তাৰ পিছত সেন্টেন্স তাৰ পিছত প্যারাগ্রাফ তাৰ পিছত লাস্ট ফুল স্টপ ওয়ার্ড সেন্টেন্স প্যারাগ্রাফ ফুল স্টপ লৈকে তোমালোকে পুরো রিডিং কৰিব লাগিব কি কৰিব লাগিব রিডিং কৰিব লাগিব পুরো রিডিং কৰিব কিন্তু এতিয়া কথা আছে রিডিং তোমালোকে কিমান বার কৰিব আমার পড়াশোনা করার কিছু রুলস আছে যেটা কয়েকটা তোমালোকে প্রথম রুলস তুমি জানা না
যদি তোমালোকৰ বৰ্তমান পৰা কি কৰিব গলে ছাত্ৰ নাৱাদান কৰিব তোমালোকৰ পৰাপৰা বৰ্তমান তোমাৰ যিটো আছে তাতে বেছ হলে সেই পৰাপৰা ছাত্ৰৰ যিটো লক্ষ্য উদ্দেশ্য সেইটো প্ৰথমতে বুজাই দিয়া নহয় এই কাৰণে আজি কনফিউজনছ আছে আৰু এই এটো এটো আৱিষ্কাৰ আমি কৰা নাই এটো আৱিষ্কাৰ কৰিছে উপনিষদ লিখিয়ে উপনিষদ লিখিয়ে যাক আমি দেখাই নহয় যাৰ নামেই নাই আমি মাত্ৰ শুনিছো আমাৰ মনৰ নামৰ কাৰণে কাম কৰে তেওঁলোকে জ্ঞানৰ কাৰণে কাম কৰিছে আৰু সেই কাৰণে আমাৰ মনৰ তেওঁলোকৰ কিছুমান জ্ঞান দি থৈছে এতিয়া কথাটো হৈছে এইখিনি পঢ়িবৰ কাৰণে আমি ৱৰ্ড সেণ্টেন্স পেৰাগ্ৰাফ ফুল ষ্টপলৈকে আমি পঢ়িম কেনেকৈ পঢ়িম 100 টাইমছ ৰিডিং 100 টাইমছ ৰিডিং একবাৰ পঢ়িব লাগিব এটা লেছন বাই লেছন 200 টাইমছ ৰাইটিং আমি দুবাৰ লিখিব লাগিব যত যত কনফিউজন আছে তা ক্লিয়াৰ কৰা তোমালোকক সৰুতে লিখিবলৈ দিছিল না এটা বানান যদি ভুল কৰা কেইবাৰ লিখিব দিছে আবার কমান দিছে যদি আমি কিবাকে যদি কলিকাতা লিখতে যদি কিবা ভুল কৰিছিল লিখিলা কলিকাতা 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 কেইবাৰ যেতিয়া লিখে ভুল হয় যেতিয়া লিখে লিখিব দিছে দিছে না কিয় কারণ লিখার পিছত আর পাবারি আর আমি পাবার না তোমালকে অ আ ক ক এ বি সি ডি ইমান লিখিছা ইমান লিখিছা তোমালকৰ জীৱনৰ দৰ কেতিয়া না পাবা কেতিয়া না পাবা কোনো না পাবা তো যিটো বস্তু আমি বেছি পঢ়ো সেই কাৰণে কি কৰে লিখাৰ আমি বেছি কৰিব লাগে 100 টাইমছ রিডিং 200 টাইমছ writing and 300 times imagination imagination মানে ভাবা তোমালকে যিখিনি পঢ়িছা যিখিনি লিখিছা এটা তোমালকে যে বিছনা যোৱা নহয় যেতিয়া লৈকে টুকুনে নাই তেতিয়া লৈকে ভাবা মই আজি কি পঢ়িছো কোনটো চ্যাপ্টাৰ পঢ়িছো কি কি আছে কোনটো বিষয় গুৰুত্বপূৰ্ণ আছে যদি তোমালকে দেখা দেখিব তোমালোকৰ জানি বহুত বেটাৰ বেষ্ট তোমালকে ফার্স্ট ডিভিশনৰ কাৰণে পঢ়া শুনা কৰিব নালাগে তোমালকে এনেকুৱা পঢ়া শুনা কৰা যে মই বেষ্ট আই এম দি বেষ্ট বয় বেস্ট যদি তোমালোকে এইভাবে পড়া শুনা করা ফার্স্ট ডিভিশন সেকেন্ড ডিভিশন থার্ড ডিভিশন এনে আহি যাব আহি না যাব নাকি অটোমেটিক আহি যাব সূর্যর সূরত বহা তো তাপে আহিব তোমালোকে ভালকে পড়া শুনা করে তো ভালে হব না আর যদি ভাবিছা যে কিবাকে বেটি একটু পাসে করিব লাগে তেতিয়া হলে তো আর উপায় নাই তেতিয়া হলে কি হবে জানা নাই মহাদেবে ভিক্ষা বিল মই খাও মহাদেবে ভিক্ষা বিল মই খাও কি হবে প্রাণে বাঁচিব কি কারণ মহাদেবে বিষ খাইছে কারণ মহাদেবে বিষর শক্তিটো বাঁচা কৰিছে আমি কৰিব পাৰোঁ গতি কৰিব পাৰে গতি আমাৰ জীৱনখিনি ক্ষমতা আছে যে কিলিক আমি কৰিব লাগিব গতি তোমালোকে যদি এনেকুৱাকে কৰা 100 টাইমছ ৰিডিং 200 টাইমছ ৰাইটিং 300 টাইমছ ইমাজিনেশ্যন যদি তোমালোকে কৰা তোমালোকৰ জাৰ্ণি হ'ব গুড বেটাৰ বেষ্ট তোমালোকে আজি পৰা আৰম্ভ কৰা যে মই যদি ভুল আছিল মই এটা বেষ্ট হ'বলৈ যত্ন কৰিব লাগিব আটাতে সমকে নিদিবা এই সময় পাৰ হৈ যোৱাৰ পিছত আকৌ উভতাই নাপাবা জীবন তোমার চিন্তা তুমি করব লাগিব কর্ম তুমি করলে ফল তুমি পাবা তুমি যে কর্ম করলে ফল তুমি যে পাবা আর মন করবা তুমি যদি ভাল ফল পাবা তোমার লগতে তোমার মা দেউতা প্রথম সুখী ব্যক্তি হব স্কুলের শিক্ষক শিক্ষয়িত্রী সুখী ব্যক্তি হব তোমালোকৰ ওচর চুবুরী সুখী ব্যক্তি হব তোমাক লৈ রাজ্যখনে জিলাখনে গৌরব করব তোমালে রাজ্যখনে গৌরব করব তোমাক লৈ রাষ্ট্রখনে গৌরব করব এই গৌরবের যে মূল বিষয় ফ্যাক্টর সেটি হচ্ছে মই আর এই কারণে মই হব লাগিব আই এম দি বেস্ট তোমালোকে আজির পৰা জার্নি আরম্ভ করা আই এম দি বেস্ট ওয়ার্ড জার্নি তোমালোকৰ অনাগত মেট্রিক পরীক্ষালৈকে শুভকামনা থাকিল আর নিশ্চয়কৈ পরীক্ষা ভাল হব মোৰ কথাখিনি মনত ৰাখিবা এই কথাখিনি তোমালোকক মোটিভেট কৰি গৈ থাকিব শিকিবলৈ বহুত পায় কিন্তু শিকাবলৈ বহুত অভাৱ আৰু এই কথাবিলাক যদি আমি সৰুৰ পৰা শিকি লৈ হয়তো আজি আমি অন্যতকৈ ভাল হ'লোহেঁতেন তুলনামূলকভাৱে কিন্তু আমি হয়তো নোৱাৰিম তো একো কথা নাই যেতিয়াৰ পৰা আমি কিবা এটা ভাল দেখোঁ তেতিয়াৰ পৰাই সেই ভালটো আৰম্ভ কৰিব লাগে অনাগত দিনবিলাক ভাল হৈ যায় গতিকে বেয়াৰ পৰা আঁতৰি থাকিবা ভাল গ্ৰহণ কৰা সময়ৰ মূল্য বুজিবলৈ চেষ্টা কৰা জীৱনৰ মূল্য বুজিবলৈ চেষ্টা কৰা লাষ্ট বেঞ্চৰ পৰা এজ এ লেকচাৰাৰ হিচাপে তোমালোকে ষ্টুডেণ্টছক টিচিং দিবৰ কাৰণে এটা মেণ্টেলিটি তৈয়াৰ কৰা তোমালোকে দেখিবা জীৱন সুন্দৰকৈ সমাজত সন্মান লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই কথা তোমালোকে আগবঢ়া আৰু ইয়াৰ